নমস্কাৰ, আপুনি চাই আছে নৰ্থ ইষ্ট নাও। মই সুদীপ্ত প্ৰতিম ভূঞা। বিষয় অসমীয়া মানুহৰ বাবে 80% চাকৰিৰ সংৰক্ষণ। অসমীয়া মানুহৰ বাবে চাকৰি সংৰক্ষণ বিচাৰি আদালতৰ দ্বাৰস্থ হৈছে এগৰাকী যুৱক। গুৱাহাটী উচ্চ ন্যায়ালয়ত এই সন্দৰ্ভত দাখিল কৰা হৈছে এক ৰাজহুৱা স্বাৰ্থজনিত আবেদন। দুৰ্লভ তালুকদাৰ নামৰ এগৰাকী নিবনুৱা যুৱক তথা ইণ্ডিয়ান ষ্টুডেণ্ট অৰ্গেনাইজেশ্যন নামৰ এটা বেচৰকাৰী সংগঠনৰ নেতাই আদালতত এই আবেদন দাখিল কৰিছে। ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ে এই আবেদন গ্ৰহণো কৰিছে। অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণৰ বাবে গঠিত উচ্চস্তৰীয় সমিতিৰ পৰামৰ্শৰ ভিত্তিতেই স্থানীয় প্ৰাৰ্থীসকলৰ নিযুক্তিৰ প্ৰসংগত এই আবেদন দাখিল কৰা হৈছে। অসম চুক্তিৰ দফা নং 6ত কোৱা হৈছে যে উপযুক্ত সাংবিধানিক, আইনী আৰু প্ৰশাসনিক সুৰক্ষাৰ লগতে অসমীয়া লোকৰ সাংস্কৃতিক, সামাজিক, ভাষিক পৰিচয়ৰ ঐতিহ্য সুৰক্ষা সংৰক্ষণ আগবঢ়োৱা হ'ব। ভাৰত চৰকাৰৰ গৃহ মন্ত্ৰালয়ে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণৰ বাবে পৰামৰ্শ দিবলৈ গঠন কৰা উচ্চস্তৰীয় সমিতিৰ গঠন কৰা হৈছিল। এই সমিতিয়ে 2020 চনৰ ফেব্ৰুৱাৰীত অসম চৰকাৰক ইয়াৰ প্ৰতিবেদন দাখিল কৰিছিল। সমিতিখনে ৰাজ্য চৰকাৰৰ প্ৰতিষ্ঠানসমূহৰ অধীনত খালী পদসমূহৰ 80% সংৰক্ষণৰ পৰামৰ্শ প্ৰদান কৰিছিল। লগতে ৰাজহুৱা, ব্যক্তিগত, অংশীদাৰী সংস্থাকে ধৰি ব্যক্তিগত খণ্ডত সৃষ্টি হোৱা খালী পদ 70% অসমীয়া লোকৰ বাবে সংৰক্ষণৰ পৰামৰ্শ প্ৰদান কৰিছিল। আৰু এই সন্দৰ্ভত মুখ্য ন্যায়াধীশ ৰশ্মিন মনোহৰভাই সাহায়া আৰু ন্যায়াধীশ সৌমিত্ৰ ডেকাক লৈ গঠিত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এখন খণ্ড বিচাৰপীঠে PIL খনৰ গ্ৰহণ কৰে আৰু অহা 26 আগষ্টত এই আবেদনৰ শুনানিৰ দিন ধাৰ্য কৰা হৈছে। PIL খনে বিজনেছ ষ্টেণ্ডাৰ্ডৰ এক প্ৰতিবেদনৰ উদ্ধৃতি দি উল্লেখ কৰিছে যে 31 ডিচেম্বৰ 2018লৈকে উপলব্ধ তথ্য অনুসৰি অসমত মুঠ 16,99,977 জন শিক্ষিত নিবনুৱা আছে। প্ৰতিবেদনখনত কোৱা হৈছে যে সমগ্ৰ ৰাজ্যৰ বিনিয়োগ বিনিময় কেন্দ্ৰৰ তথ্যসমূহেও দেখুৱায় যে 2018 চনত অসমত 20,24,886 জন পঞ্জীভুক্ত নিবনুৱা আছে। ইয়াত দাবী কৰা হৈছে যে চেণ্টাৰ ফৰ মনিটৰিং ইণ্ডিয়ান ইকনমিয়ে কৰা এক জৰীপ অনুসৰি 2020 চনৰ এপ্ৰিলত অসমত নিবনুৱাৰ হাৰ 19 মাহৰ সৰ্বোচ্চ 11.1% উপনীত হৈছিল। 2016 চনৰ এপ্ৰিলত এই হাৰ আছিল 0.7%। PIL খনত কেৰালা চৰকাৰক এক প্ৰতিবেদনৰ উদ্ধৃতি দিছে য'ত কোৱা হৈছে যে ৰাজ্যখনলৈ 17.5% প্ৰব্ৰজনকাৰী শ্ৰমিক অসমৰ পৰা গৈছে। PIL খনত হাৰিয়ানা চৰকাৰে গৃহীত আৰু ৰাজ্যিক স্থানীয় প্ৰাৰ্থী নিযুক্তি আইন 2020ৰ কথাও উল্লেখ কৰা হৈছে য'ত ৰাজ্যখনত নিয়োগকৰ্তাসকলক স্থানীয় প্ৰাৰ্থীক 75% নিযুক্তিৰ ব্যৱস্থা কৰিবলৈ কোৱা হৈছিল। PIL খনে ৰাজ্যখনৰ ব্যক্তিগত খণ্ড আৰু ৰাজহুৱা ব্যক্তিগত অংশীদাৰিত্ব কোম্পানীসমূহত স্থানীয় প্ৰাৰ্থীসকলক কমেও 75% চাকৰি সংৰক্ষণ ৰখাৰ বাবে অন্ধ্ৰপ্ৰদেশ উদ্যোগ কাৰখানা আইন 2019ৰ কথা উল্লেখ কৰিছে।